হয় নিশ্চয়কৈ ক'ব লাগিব যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি বহুদিনৰ আগৰ পৰা আমি কৈ আহিছোঁ যে হালুৱাটিং তুলিৰ পৰা জাজি জাজিলৈকে এই আমগুৰি মাজেৰে ৰাস্তাটো চিণ্ডিকেট চক্ৰৰ কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আহিছে। এই ৰাস্তাটোৱে অবৈধ অৰুণাচলী সুৰা, অবৈধ বাৰ্মিজ চুপাৰী, বাৰ্মিজ চুপাৰী গেট, অবৈধ সোণ, চিগাৰেট, বাৰ্মিজ চিগাৰেট, অবৈধ এইবিলাক বস্তু এনি টাইম আহ যায়। ইয়াৰ দেখাও গৈছে যে আমগুৰিত বৃহৎ পৰিমাণৰ ড্ৰাগছো জব্দ হৈছে। তো গোটেই কাহিনীটো হ'ল যে আজি হালুৱাটিং থানাত আজি বহুদিনৰ আগতে দুখনকৈ প্ৰথম অৱস্থাত বাৰ্মিজ চুপাৰী তাক জব্দ কৰিছিল। তাৰপিছত পুনৰ হালুৱাটিং আৰক্ষী চকীয়ে আৰু এখন বাৰ্মিজ চুপাৰী তাক তাত জব্দ কৰিছিল। তাৰপিছত দেখা গ'ল যে এই যে ট্ৰাকবিলাক জব্দ কৰিলে তেওঁলোকে কেৱল হেণ্ডিমেন আৰু ড্ৰাইভাৰক জেললৈ পঠিয়াই কাম সামৰা দেখা গৈছে। তাৰপিছত সম্পূৰ্ণৰূপে তদন্ত কৰি এই চক্ৰটোৰ লগত আচলতে জড়িত কোন হৈ আছে, এই বাৰ্মিজ চুপাৰী গাড়ীবিলাক কোনে আনিছিল আৰু কলৈ নিব কি কৰিব, এই গোটেই কথাখিনি কিন্তু তদন্তত একো ভেকু ভাওনাত পৰিণত হৈছে, একো তদন্তই নহয়। আজি পুনৰ আমগুৰি আৰক্ষী থানাৰ সন্মুখত আজি পুনৰ দুখন বাৰ্মিজ চুপাৰী ট্ৰাক ইতিমধ্যে জব্দ কৰিছে। কিন্তু আমি ভাবিবলৈ বাধ্য হৈছোঁ যে সেই আগৰ বাৰ্মিজ চুপাৰী গাড়ীকেইখনৰ দৰে এই দুখন বাৰ্মিজ চুপাৰী গাড়ীও ট্ৰাক আৰু হেণ্ডিমেনক জেললৈ পঠাই এ চক্ৰৰ লগত কোন জড়িত হৈ আছে, কোনে কাৰবাৰটো কৰিছে, এইবোৰ ভেকু ভাওনাত পৰিণত হ'ব। আমি এবাৰ দাবী জনাইছোঁ যে এখন হালুৱাটিং আৰক্ষী চকীখন কেনেকৈ পাৰ হৈ আহি পেলাই এই আমগুৰি আৰক্ষী চকীৰ ওচৰত এই বাৰ্মিজ চুপাৰী ভৰ্তি তাক দুখন জব্দ হ'ল। হালুৱাটিং আৰক্ষী চকীয়ে কি তেওঁলোকে নিদ্ৰাত আছিলে নেকি? আমি জানিবলৈ পাইছোঁ যে হালুৱাটিং আৰক্ষী চকীখনৰ ইতিমধ্যে ভদ্ৰ প্ৰশাসনিক বিষয়া, আচলতে নিজকে ভদ্ৰ বুলি কয় তেওঁলোকে, বিয়েৰ খাই পেলাই তেওঁলোকে যি আড্ডা সিমানলৈকে আমি গম পাওঁ, সেই ভদ্ৰ প্ৰশাসনিক বিষয়াসকলে তেওঁলোকে সেই বিয়েৰৰ নিচাত তেওঁলোক শুই থাকে আৰু গাড়ীবিলাক পাৰ হৈ আহে। আৰু ভাবিবলৈ এইটো বাধ্য হৈছোঁ যে হালুৱাটিং আৰক্ষী চকী কিছুমান ভদ্ৰ বিষয়া ডাঙৰ মোটা অংকত ধন লৈ পেলাই তেওঁলোকে গাড়ীবিলাক পাৰ হ'বলৈ দিছে। আৰু গোটেই কথা হ'ল যে আমগুৰি আৰক্ষী থানাৰ সন্মুখত যিহেতু আজি দুখনকৈ তাক জব্দ হৈছে, যে আমগুৰি আৰক্ষী থানাক আমি ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ সম্পূৰ্ণৰূপে তদন্ত কৰি এই এই ইয়াৰ কেৱল মাত্ৰ ইয়াৰ চালক আৰু হেণ্ডিমেনক জেললৈ পঠালে নহ'ব, এই চক্ৰটোৰ লগত এই গাড়ী দুখন ক'ৰ পৰা কলৈ আহিছিল, এই বাৰ্মিজ চুপাৰীখিনি ক'ৰ পৰা আনিছিল কলৈ যাব, আৰু এই সম্পূৰ্ণ তদন্ত হ'ব লাগে আৰু দোষীক উচিত শাস্তি প্ৰদান কৰিব লাগে আৰু ইয়াৰ লগত জড়িত ব্যক্তিক জেললৈ প্ৰেৰণ কৰিব লাগে। চাওক, পোন প্ৰথমতে আমি অসমীয়া যুৱ মঞ্চই আমি আমগুৰি আৰক্ষী বিষয়াক ধন্যবাদ জনাইছোঁ, শিৱসাগৰ আৰক্ষী বিষয়াক আমি আৰক্ষী প্ৰধানক আমি ধন্যবাদ জনাইছোঁ। কাৰণ যেতিয়াই চোৰাংভাৱে হালুৱাটিং হৈ আমগুৰি মানে আপোনাৰ বাৰ্মিজ চুপাৰী সেয়া হওক বা নাগালেণ্ডৰ চুপাৰীয়ে হওক উলিয়াই নিব বিচাৰে, তেতিয়াই আৰক্ষীয়ে কি কৰে, কৰেক্ট কৰে বা ধৰে। গতিকে তেখেতলোকক আমি ধন্যবাদ জনাইছোঁ। আৰু আগন্তুক দিনত আমি দেখিছোঁ যে আমাৰ আমগুৰি অ চি ছাৰে ড্ৰাগছ ধৰিছে, আপোনাৰ মদৰ ওপৰত আপোনাৰ তেখেতে যথেষ্টখিনি ষ্টেপ লৈছে। তো গতিকে ইমান ভাল ভাল কাম তেখেতে কৰি আছে, গতিকে সঁচাকৈ প্ৰশংসনীয়। আৰু এটা কথা আমি আপোনালোকক ক'ব বিচাৰিছোঁ বা প্ৰশাসনেও ক'ব বিচাৰিছোঁ যে এই যে যিটো আপোনাৰ যে কয়লা চিণ্ডিকেট চলি আছে বা আজি ফ'ৰ লেনৰ কাৰণে মাটি গৈ আছে বা হিল গৈ আছে, আমাৰ সন্দেহ হয় তাৰ মাজতো কিজানি এনেকুৱা ধৰণৰ বস্তু যায় নেকি। গতিকে ইয়াৰ ওপৰত এটা প্ৰশাসনে এটা উচ্চ তদন্ত কৰিব লাগে, তদন্ত কৰি যিসকল মানে দোষী কৰেক্ট কৰিব লাগে। আৰু আমি জনামতে নাগালেণ্ডৰ বহুখিনি মানুহ জড়িত হৈ আছে, কাৰণ কেলৈ আমি শুনামতে এই বস্তুটো নাগালেণ্ডত লিগেল হ'ল বুলি কৈছে যে নাগালেণ্ড চৰকাৰে বোলে লিগেল কৰিলে, কিন্তু সঁচাকৈ লিগেল হয়নে নহয়নে আমি নাজানো। বা আজি অসমতো যদি চলে বা আজি হাইৱেত উঠাৰ লগে লগে কোনো গাড়ী ধৰিব নোৱাৰে, কাৰণ কেলৈ তাত জি এছ টি আপডেট থাকিলে বা অসম চৰকাৰে যদি ৰয়েলটি পায় বা ভাৰত চৰকাৰে যদি ৰয়েলটি পায় আমি শুনামতে গাড়ী ধৰিব নোৱাৰে, কাৰণ কেলৈ আমি আগতেও দেখিছোঁ যে নুমলীগড় বা বোকাঘাটত চাৰিখন পাঁচখনকৈ গাড়ী আগবেলা ধৰে, পিছবেলা গাড়ীখন কি কয় গোটেই সম্পূৰ্ণ ৰয়েলটি দি গাড়ীখিনি লৈ যায়। বা আগতেও আমাৰ হালুৱাটিঙতো ধৰিছে, তেনেকৈ আমি দেখিছোঁ যে প্ৰায় এসপ্তাহ 10 দিনত গাড়ীখিনি কোৰ্টৰ পৰাই লৈ যায়। গতিকে সম্পূৰ্ণ যদি তেনেকুৱা নথি পত্ৰ থাকেই বা লিগেলে হয় তো আমি চৰকাৰ এটা আপোনাক জনাইছোঁ যে কমপ্লিট হয় তেওঁলোকে লিগেল কৰি দিয়ক, অসম চৰকাৰে ৰয়েলটি হওক, অন্যথা যদি এনেকৈ চোৰাংভাৱে চলাই থাকিবলৈ আছে চোৰাংভাৱে যদি চলি থাকিবলৈ হয় তেনেহ'লে যথেষ্টখিনি মানে আপোনাৰ আজি বহুতখিনি মানুহ আজি কিছু ক্ষেত্ৰত আজি সন্মুখীন হ'বলৈ বাধ্য হয়। তো গতিকে আমি এটাই কথা ক'ব বিচাৰিছোঁ যে আপোনাৰ যিসমূহ আপোনাৰ ইলিগেল বস্তু আপোনাৰ হালুৱাটিং আমগুৰি হৈ চলি আছে, অতি শীঘ্ৰে সকলো ধৰণৰ ইলিগেল বস্তু বন্ধ কৰিবৰ বাবে আমি অসমীয়া সমাজে দাবী জনাইছোঁ।